नमस्कार ৰূপজ্যোতি টিপছলৈ আপোনালোকক স্বাগতম জনাইছোঁ আপোনাৰ বাবে গম পাইছোঁ আমি ফাৰ্মলৰ জড়িত ভিডিঅ' বিভিন্ন ধৰণৰ কথা পাতি আছোঁ যিহেতু এতিয়া বৰ্তমান মাছৰ পোনা এৰা সময় হৈ গ'ল আৰু বহুতে পোনা এৰিছে তেওঁলোকৰ বাবে এইটো ভিডিঅ' আজি মই লৈ আহিছোঁ যাতে আমি যিটো আমি ঘৰুৱাভাৱে বা কম খৰচত আমি যিটো দানা প্ৰয়োগ কৰোঁ সেইটো কিমান পৰিমাণে প্ৰয়োগ কৰিব লাগিব আৰু আমি আজি কথা পাতিম এহেজাৰ পিছ মাছৰ বিষয়ে মানে এক বিঘা পুখুৰী এহেজাৰ পিছ আমি মাছ এৰিছোঁ আৰু এশ কেজি মাছ এৰিছোঁ মানে এশ কম চাইজৰ আৰু এহেজাৰ পিছ মাছ হৈছে সেই গোটেইখিনি কথা পাতিম আৰু যদি আপুনি বেছিকৈ মাছ এৰিছে তেন্তে তেনেকুৱা ভিডিঅ' মই দি থোৱা আছে আৰু যদি আপুনি ফিংগাৰ লিংক কৰিব বিচাৰিছে তেনেকুৱা ভিডিঅ' মই দি থোৱা আছে আপুনি চাই ল'ব পাৰিব ভিডিঅ'টোৰ আই বটনত মই দি দিম গোটেইখিনি ভিডিঅ' আপোনালোকে চাই ল'ব পাৰিব আজি আমি ট'টেলি কথা পাতিম খলি হৈ আৰু ৰাইচ ব্ৰাণ্ড যিটো ৰাইচ পলিছ সেইটো ব্যৱহাৰ কৰি আপুনি কেনেকৈ কম খৰচত মাছ ডাঙৰ কৰিব পাৰিব আৰু কিমান পৰিমাণে কৰিব লাগিব গোটেইখিনি কথা পাতি ল'ম প্ৰথম অৱস্থাত আপোনালোকক জনাই দিওঁ আপুনি যদি মীন পালন কৰি আছে বিভিন্ন ধৰণৰ ফাৰ্মৰ লগত জড়িত আপুনি তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব পাৰে মই ইয়াতে বিভিন্ন ধৰণৰ ফাৰ্মৰ লগত জড়িত ভিডিঅ' কথা পাতোঁ আৰু আমি আগলৈকো কথা পাতি যাম আৰু নিবনুৱা কোনো সমস্যা আমি সমাধান কৰি যাম আৰু যিসকলে বৰ্তমান ফাৰ্ম ষ্টাৰ্ট কৰিছে বা মীনপালনৰ ক্ষেত্ৰত আগুৱাইছে তেওঁলোকক আমি অশেষ ধন্যবাদ দিছোঁ আৰু আদৰণি জনাইছোঁ এই এই ব্যৱসায়টোলৈ বা অসমীয়া যিসকল যুৱক যুৱতী আছে তেওঁলোকে নিশ্চিত ৰূপত ব্যৱসায় কৰক যাতে আমি অসমখনক বা আমি যিখিনি নিবনুৱা আছে তেওঁলোকক আমি সংস্থাপন দিব পাৰোঁ আৰু অসমক আমি মীন পালনৰ ক্ষেত্ৰত আৰু আগুৱাই নিব পাৰোঁ আমাৰ লক্ষ্য মীন পালনত অসমক আগুৱাই নিব লাগে সেইটোৱে আমাৰ লক্ষ্য ভিডিঅ'টো চোৱাৰ বাবে আপোনাৰসমূহক ধন্যবাদ দিছোঁ আজি আমি কথা পাতিম আপুনি যদি এহেজাৰ পিছ মাছ এৰিছে তেন্তে আপুনি খলি আৰু তুঁহটো প্ৰতিদিনে আপুনি ডেৰ কেজি ডেৰ কেজি মানে তিনি কেজিকৈ আপুনি দিয়ক মানে ট'টেল আমাৰ এশ কেজি মাছক আমি তিনি কেজিকৈ দানা খুৱাব লাগিব প্ৰতিদিনে আৰু সেই দানাটো আপুনি যিটো ৰাইচ পলিচ আছে পলিচটোও এৰিব তুঁহটো নহয় তুঁহ গুড়াটো নহয় বহুতে কনফিউজন হৈ আছে তুঁহ গুড়াটো নে পলিছটো ৰাইচ পলিচটো যিটো সেই পলিচটো দিব লাগিব যিটো চাউলৰ মানে সৰু সৰু টুকুৰাবিলাক থাকে সেইটো দিব লাগিব ডেৰ কেজি আৰু খলি দিব লাগিব ডেৰ কেজি এই ডেৰ কেজি ডেৰ কেজি তিনি কেজি প্ৰতিদিনেই আপুনি টু টাইম দিব পাৰে ৰাতিপুৱা এবাৰ আবেলি এবাৰ দিব পাৰে ডেৰ কেজি ডেৰ কেজি কৰি মানে প্ৰতিদিনে আমি তিনি কেজি কৰি দিব লাগিব আৰু এইটো কিমান দিনলৈকে দিব লাগিব মিনিমাম আপুনি একমাহ তেনেকৈ দিব লাগিব একমাহ দিয়াৰ পিছত যেতিয়া আপোনাৰ মাছৰখিনি গ্ৰ'থ আহি যাব মানে এশ কেজিৰ পৰা যেতিয়া আপোনাৰ মাছটো তেল ডেৰশ কেজিমান হৈ যাব তেতিয়া আপুনি অলপ দানাটো বঢ়াই দিব লাগিব মানে এশ কেজিত আমি তিনি কেজি হ'লে আৰু দুশ কেজিত আমি ছয় কেজিকৈ দিব লাগিব প্ৰতিদিনে দানাটো সেই হিচাপত দানাটো দিব লাগিব আৰু দানাটো কেনেকৈ দিব লাগিব আপোনালোকক মই আগতেও কৈছোঁ এতিয়াও জনাই দিওঁ খলি হৈতো আপুনি তিয়াই ৰাখিব তিয়াই ৰখাৰ পিছত তাৰ এটা ধুনীয়া চেণ্ট এটা ওলায় সেই চেণ্টটো অহাৰ লগে লগে মাছে ইয়াক খাবলৈ দৌৰি আহে আৰু তুঁ তুঁহ গুড়াটো আপুনি ছটিয়াই দিলেই হ'ব যেতিয়া মাছৰ পোনাটো সৰু হৈ থাকে আৰু ইয়াৰ পিছত যেতিয়া মাছটো ডাঙৰ হৈ যাব তেতিয়া আপুনি বেগ ফিডিং কৰাব পাৰে বেগ ফিডিং মই কেনেকৈ কৰাব লাগে আপোনালোকক জনাইছোৱেই বেগত আপুনি পাঁচ কেজি পাঁচ কেজি পাঁচ কেজিত যিটো ৰাইচ পলিছ সেইটো দিব আৰু পাঁচ কেজি আপুনি খলি হৈ দিব দি লৈ পেলাই বস্তাত ভৰাই আপুনি পুখুৰীৰ অলপ চাইড হ'লে আপুনি খুটি পুতি থৈ দিব তেনেকৈ থলেও আপুনি খুৱাব পাৰিব আৰু ইয়াৰ লগে লগে আমি আৰু এটা দানা ইউজ কৰিব পাৰোঁ যিটো চাপৰ বুলি কয় চাপৰটো যিসকলে গৰু আছে তেওঁলোকে জানে নিশ্চয় গৰুক দানা হিচাপে ব্যৱহাৰ কৰা হয় সেইটো মাছে খুব ধুনীয়াকৈ খায় সেইটোও ইউজ কৰিছে বহুতে মোক জনাইছে যে ভাল ফাইছোঁ সেইকাৰণে মই আপোনালোকক কৈছোঁ সেইটোও আপুনি অলপ অলপ ইউজ কৰিব পাৰে ৰাইচ পলিচৰ মিলাই পেলাই যদি আপুনি ৰাইচ পলিচ এক কেজি দিছে আধা কেজি আপুনি চাপৰটো যদি মিলাই দিয়ে তেতিয়াহ'লে আপুনি খুব সুন্দৰকৈ তাৰ পৰা লাভান্বিত হ'ব পাৰিব সেইটোৱে কথা এইটো হ'ল আমি কম খৰচত যিসকল কৃষকৰ হাতত বেছি পইচা নাই বা কমাৰ্চিয়েল ফিড কিনিবলৈ তেওঁলোকৰ অলপ অসুবিধা হৈ আছে তেওঁলোকে ঘৰুৱাভাৱে এইখিনি কৰক আৰু যিটো ৰাইচ পলিচৰটো প্ৰতি ঘৰৰ মানুহতে থাকেই প্ৰায় যিসকলৰ ঘৰতে ধান খেতি কৰে তেওঁলোকৰ ঘৰত থাকেই আৰু বাকী আপুনি খলি কিনে আনি আপনি মাছ কিনে ডাকার্থবেন আর এই করলে আপনি ছমাসের পর সাতমহিয়া কালচার আর যদি আপনি দানা খুয়ায় করে এশকাম সাইজের আপনি খুব কম দিনের ভিতৰতে পাঁচ মাসের ভিতরে আপনি ডো করব করবেন কিন্তু খলি আর তুঁ খুঁলে আপনার অল্প টাইমটা বেশি লাগবে রাইস পলিশ খালে আপনি ছয়পর আটমহিয়া কালচার লাগিব যদি আপনি এশকাম সাইজের পুনা ভাল পোড়াটা দিয়ে তেন্তে খুব সুন্দর করে গ্রোথ লোব আর বছর কালচা করলেও আপনি খুব সুন্দরক এক কেজি উপর মাসি আপনি পাই যাব তাতে কোনো ধরনের প্রবলেম নাই আর দানাটো দৌতে সদায় ধ্যান রাখব দানা যাতে ওয়েস্ট হবলে না পায় দানা যাতে আপনার পেলনি না যায় আর গোটেখিনে দানা নাই গোটেখিন খাদ্য মাছখিনে খাইছে না নাই সেই কথাটো আপনি ধ্যান লাগিব প্রতিদিনে দানা দিয়ার সময় আপনি চাব মাছখিনে দানাটো খাইছে না নাই আর গোটেখিন ইউজ হয়েছে না নাই বেশি পেলনি গেছে নাকি পেলনি গেলে আপনার মানে গ্যাস পাৰে গ্যাস হলে মাছৰ মৃত্যু হওয়া দেখা যায় সেই কথাটা আপনি ধ্যান রাখব আর তুঁহ তু আপনি ওপৰত ছটিয়াই দিব আর পিছলে যেতিয়া মাছৰ গ্ৰ'থটো আহি যাব তেতিয়া আৰু বেকফিডিং কৰাব পাৰিব কোনো ধৰণৰ প্ৰব্লেম নাই আজিৰ ভিডিঅ'টো এইখিনিয়ে কথা পাতিলোঁ আৰু আগলৈকো আপোনাক কেনেকুৱা ধৰণৰ মীন পালনৰ ভিডিঅ' লাগে মোক জনাব কিবা কথা যদি ডাউট আছে মোক সুধিব পাৰে আৰু আগলৈকো আমি এইদৰে কথা পাতি যাম ভিডিঅ'টোৰ চোৱাৰ বাবে ধন্যবাদ আপোনাৰ দিনটো শুভ হওক